চোৱা হ'ব। আলফাৰ সময়ছোৱাত আজিলৈ মাত নামাতিলে নৱশৰণীয়াই, এইদৰে কয় বিটিচি কাৰ্যবাহী সদস্য গণেশ কছাৰীয়ে। হিৰাহৰণীয়া এজন আলফা নেতা হোৱাৰ স্বত্তেও আজিলৈ আলফা সমস্যাৰ সমাধানৰ বাবে মাত নামাতিলে, আৰু এইজন হিৰাহৰণীয়াই এতিয়া আলফা সমস্যা সমাধানৰ পৰিৱৰ্তে বিটিচিত অবড়ো নেতা হৈ বিটিচিত গাঁও কৰ্তনৰ দাবী জনাই আহিছে। কিন্তু এতিয়া ৰাইজে বুজি উঠিছে নৱশৰণীয়াৰ আচল ৰূপ। বড়ো হৈও অবড়ো নেতা হোৱা আলফা নৱশৰণীয়াই ৰাইজক আচলতে আন্ধাৰত ৰাখিছে। এই মন্তব্য বিটিচিৰ ই এম গণেশ কছাৰী। মঙলবাৰে বিটিচিৰ শুক্লাই চেৰফাং সমষ্টিৰ অন্তৰ্গত কেইবাটাও আঁচনিৰ শুভ উদ্বোধন কৰি তেওঁ সাংসদ নৱশৰণীয়াৰ বিৰুদ্ধে সৰব হৈ পৰে। লগতে তেওঁ কয় যে হাগ্ৰামা মহিলাৰ নেতৃত্বত বিটিচিত যথেষ্ট উন্নতি হৈছে আৰু বিটিচিত হাগ্ৰামা মহিলাৰ পিছত দ্বিতীয়জন নেতা নোলাব বুলি উল্লেখ কৰে। আজি বিটিচি ই এম গণেশ কছাৰী শুক্লাই চেৰফাং সমষ্টিৰ ঔবাৰী পিপলেনী বেটাগাঁও পোৱা কুৰমোলাবাৰীত প্ৰায় 1,25,00,000 টকাৰ বিভিন্ন আঁচনিৰ আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত গুৰেশ্বৰ গড় কাপ্তানী বিভাগৰ সহকাৰী কাৰ্যবাহী অভিযন্তা দীপক মজুমদাৰ, কনিষ্ঠ অভিযন্তা মণিৰাম বড়ো, বি পি এফ নেতা প্ৰতাপ ডেকা, টি এল চি চিৰ অধ্যক্ষ ৰুদ্ৰ চুবেদী, শুক্লাই চেৰফাং ব্লক বি পি এফৰ সভাপতি জিনাৰাম বড়ো, সম্পাদক দিগন্ত বেজবৰুৱা উপস্থিত থকাৰ লগতে কেইবাগৰাকী দলীয় কৰ্মী আৰু কেইবা শতাধিক লোক উপস্থিত থাকে। মোৰ গোটেই নম্বৰিত আপোনালোকে গ'লে গম পাব, এইখিনি নমুনা তো কেনেকে উন্নয়ন হ'ব, তো লাভ কি আছে ৰাজনীতি কৰা? এই বিৰোধীবিলাক ইলেকশ্যন আহিলে আমাকে বেয়া বুলি ক'ব, বুজা নাই, হাগ্ৰামা বেয়া, আমি বেয়া, সেই মাটি বাৰীৰ মানে হেৰি অধিকাৰ নাই, মিছা মিছা অভিযোগ দিব। কিন্তু মাটি বাৰীৰ মানে অধিকাৰ আপোনালোকৰ আছে না নাই এছ টি চি অফিচত গ'লে গম পাব। সেইদিনা এছ টি চি অফিচত বিভিন্ন মানে দল সংগঠনবিলাকক মাতি পেলাই তাতে অফিচাৰৰ আগত খুঁজিছে। শুক্লাৰ পৰা পৱন নাথৰ ৰিপৰ্ট, এনি লাইভ টুডে।